Good morning everyone. Video to ekebare short video apunal ke sampurna kori sabo karon ei video to apunal kor babe bohute important aro mur channel to jodi apunal ke notun koi aise tenhole etie subscribe kori diok logote bell icon to bojai diok enko dhoronor sundor sundor sakori information pai thakar babe aro video to sampurna kori swar pisot apunal kok eta kotha koi asu ei video to kiyo apunal kor babe important prothom kotha to hol ahom police or belek kame nai kebol apunal kor babe ba amar babe notun koi pot mukoli kori ase kintu etao recruitment ভালকে সম্পূর্ণ কৰিব পৰা নাই নে এবি আৰু ইউবি কৰিছে নে পিডব্লিউডি কৰিছে কিছুমানৰ ৰানিং কমপ্লিট হৈছে কিছুমানৰ এডমিট কাৰ্ড আহিছে কিছুমানৰ এডমিট কাৰ্ড আহাই নাই বা কিছুমানৰ কোনো ধৰণৰ ৰিক্রুইটমেন্ট প্ৰসেস ষ্টার্ট হোৱাই নাই এই কথাটো আপোনালোকে নিশ্চয় গমে পাইছে প্ৰায় 2 বছৰ ধৰি আপোনালোকে এবি আৰু ইউবিৰ বাবে ৰহি আছে তাৰে মাজতে কিমান বিভিন্ন ধৰণৰ পদ আহিল কিমান বিভিন্ন ধৰণৰ বেলেগ বেলেগ ৰিক্রুইটমেন্ট আহিল কিন্তু এতিয়ালৈকে কোনো এটা ৰিক্রুইটমেন্ট সম্পূৰ্ণ হোৱা নাই নে আপোনালোকে কক জেলৰৰ হৈছে নে এবি আৰু ইউবিৰ হৈছে নে আপোনালোকৰ বাবে এছআৰ হৈছে কোনো ধৰণৰ হোৱা নাই আকৌ নতুনকৈ পদ মুকলি কৰি দিছে এই কি পদ মুকলি কৰিছে কিমানটা পদ আছে আপোনালোকে কোনে কোনে এপ্লাই কৰিব পাৰিব আজি এই ভিডিওটোত আপোনালোক সম্পূৰ্ণ কম গুটেখিনি আপোনালোকে ভালদৰে বুজি লব আৰু কিছুমান ইউটিউবাৰে মানুহৰ মনত হুমাই দিছে যে নতুনকৈ কামান্দুৰ পোষ্ট ওলাইছে কোনো ধৰণৰ কামান্দুৰ পোষ্ট ওলোৱা নাই যিসকলে কামান্দু বুলি ভাবি আছিলে বা আপোনালোকে কামান্দু বুলি এপ্লাই কৰিম বুলি ভাবিছিলে তেওঁলোকক কৈছো কোনো ধৰণৰ কামান্দুৰ পোষ্ট নহয় কি পোষ্ট কেনেকুৱা ধৰণৰ পোষ্ট আপোনালোকক কৈ দিম আসাম পুলিচে হয় মেইন অফিচটো মানে মেইন ব্ৰাঞ্চটো আসাম পুলিচে হয় কিন্তু চিভিল ডিফেন্সৰ কামাণ্ডাৰ তেওঁলোকে এপ্লাই কৰিব পাৰিব যিসকলৰ এনচিচি বি চাৰ্টিফিকেট আছে লগতে তেওঁলোকে ডিগ্ৰী কমপ্লিট কৰিছে অৰ্থাৎ আৰ্টছ ছায়েন্স কমাৰ্চ যিকোনো ষ্ট্ৰীমৰ পৰা যদি আপোনালোকে ডিগ্ৰী কমপ্লিট কৰিছে বি এছ চি বি এ বা বি কম যদি আপোনালোকে কমপ্লিট কৰিছে লগতে আপোনালোকৰ যদি এনচিচি বি চাৰ্টিফিকেট আছে তেতিয়াহে এপ্লাই কৰিব পাৰিব যদি আপোনালোকে এপ্লাই কৰিম বুলি ভাবি আছিলে যদি এনচিচি চাৰ্টিফিকেট নাই আপোনালোকে এপ্লাই কৰি লাভ নাই কাৰণ পোষ্টটোৱে তেনেকুৱা কামাণ্ডাৰ যিসকলে এনচিচি গম পায় তেওঁলোকে গম পাব যে এনচিচিত এটা কামাণ্ডাৰ থাকে যি কামাণ্ডাৰে বেলেগ বেলেগ নিৰ্দেশ দিয়ে বা বেলেগ বেলেগ কাম কৰায় যিবোৰ কথা বাকীবোৰে শুনিব লাগে ঠিক তেনেদৰে এইটো পোষ্টটো কামাণ্ডাৰ হয় এই কামাণ্ডাৰ পোষ্ট আছে 35টা চিভিল ডিফেন্সৰ ফালৰ পৰা আৰু আপোনালোকে যদি এপ্লাই কৰিব বিচাৰে তেনেহ'লে আপোনালোকৰ ডিগ্ৰী কমপ্লিট হ'ব লাগিব লগতে এনচিচি বি চাৰ্টিফিকেট থাকিব লাগিব এই ৰিক্রুইটমেণ্টটো ওলাইছে চিভিল ডিফেন্স এণ্ড হোম গাৰ্ডছৰ ফালৰ পৰা অসম পুলিচৰে এটা ব্ৰাঞ্চ হয় বা অসম পুলিচৰে এটা মানে ৰিক্রুইটমেণ্টৰ পৰা ওলাইছে চ' আপোনালোকক কৈ দিওঁ আৰু ইয়াতে যদি আপোনালোকে এপ্লাই কৰে দৰমহাটো 14,000ৰ পৰা 49,000লৈকে আছে আৰু আপোনালোকে ইয়াতে ছোৱালীও এপ্লাই কৰিব পাৰিব ল'ৰা এপ্লাই কৰিব পাৰিব অৰ্থাৎ ল'ৰা ছোৱালীৰ বাবে সকলোৰে পোষ্ট আছে ভিডিঅ'টো আৰু দীঘলীয়া নকৰোঁ যিহেতু এন চি চি চাৰ্টিফিকেট সকলোৰে নাই বা ডিগ্ৰী কমপ্লিট সকলোৰে হোৱা নাই যদি আপোনালোকৰ হৈছে বা এন চি চি চাৰ্টিফিকেট আছে তেনেহ'লে আপোনালোকে এপ্লাই কৰক আৰু আপোনালোকে নিজে নিজে অফিচিয়েল ৱেবছাইটত যাই এপ্লাই কৰিব পাৰিব এতিয়া কথাটো হ'ল যদিহে আপোনালোকে মোৰ এই চেনেলটোত নতুনকৈ আহিছে তেনেহ'লে গম পাব মোৰ এটা নতুন চেনেল আছে লিংক ডেছক্ৰিপশ্যনত দিয়া আছে সেই লিংকটোত গৈ আপোনালোকে মোৰ নতুনকৈ দিয়া ভিডিঅ'টো আপোনালোকে চাবলৈ নাপাহৰিব কাৰণ সেই ভিডিঅ'টোত মই আপোনালোকক জনাই দিছোঁ অসম পুলিচৰ কোনখন কিতাপ পঢ়িব বা কোনখন কিতাপ আপোনালোকে কিনিব লগতে আপোনালোকে এক্সাম যে দিব এক্সামত কেনেকুৱা ধৰণৰ কুৱেশ্যন আহিব বা কিমান মাৰ্কছ থাকিব নিগেটিভ মাৰ্কছ থাকিবনে নাই সকলো ডিটেইলছ সেই ভিডিঅ'টোত দিয়া আছে আপোনালোকে ডেছক্ৰিপশ্যনত যাই লিংকটো ক্লিক কৰি ভিডিঅ'টো চাবলৈ নাপাহৰিব আজিৰ ভিডিঅ'টোত ইমানে এই চেনেলটো ছাবস্ক্রাইব কৰিব লগতে সেই চেনেলটো ছাবস্ক্রাইব কৰিব নাপাহৰিব আজিলৈ ইমানে পূৰ্ণ লোক পৰাশাৰে মই জিতুমণি জয় আই অসম